কেনেকৈ পেলাই পালটো মেনেজমেণ্ট কৰিছোঁ আপোনালোকক মই দেখাই দিছোঁ। ফাৰ্মখনৰ ওপৰলৈকে মই পাল ক্লোজ কৰি থোৱা আছে, আপোনালোকে দেখা পাইছে ঠাণ্ডা হাৱাটো ভিতৰত সোমাব নোৱাৰিব কাৰণত। এইটো ভালদৰে গোটেই চাৰি স্কোৱাৰটো ক্লোজ কৰি থোৱা আছে, ক্লোজ কৰি নথ'লে আপোনাৰ ঠাণ্ডা হাৱাটো ভিতৰত সোমাই যাব, ঠাণ্ডা হাৱাটো সোমাই গ'লে আপোনাৰ ছিক্সত প্ৰব্লেম আহি যাব। এতিয়া মই ভিতৰত গৈ পেলাই আপোনালোকক মই দেখামগৈ ব্ৰিডিংটো কেনেকুৱাকৈ মই ৰাখিছোঁ আজি ছয় নম্বৰ দিনা ছিক্সটো। আপোনালোকে দেখা পাইছে এইবিলাক পালধৰত হিলি আছে, পূৰা বতাহ মাৰি আছে, একদম ঠাণ্ডা বতাহ মাৰি আছে, বৰষুণ দিছিলে, বৰষুণ দিয়াৰ কাৰণে যোনটো বতাহ আহিছে বতাহটো পূৰা একদম ঠাণ্ডা বতাহ। এতিয়া ফাৰ্মৰ ভিতৰত আহিলোঁ, আপোনালোকে দেখা পাইছে আজি মই অলপ স্পেচ দিলোঁ ছয় নম্বৰ দিনাখন, প্ৰায় মই 15 ফুটমান আপোনাৰ দীঘলকৈ স্পেচ দিলোঁ। মই স্পেচটো সদায় দীঘলকৈ দি দিওঁ, ছাইডলৈ মই পোৱালিটো নানো, সৰু অৱস্থাত ছাইডলৈ পোৱালিটো প্ৰায় 17-18 দিনত আনো ছাইডলৈ, ছাইডৰ ব্ৰিডিংটো মই খুলি দিওঁ। এতিয়া মই দীঘলকৈহে ব্ৰিডিংটো দি নিম, প্ৰথমতে মই গোটেই নিপুল ডিংকাৰ লাইনটো কমপ্লিট মানে স্পেচ দি ল'ম দীঘলকৈ, তাৰপিছতহে আপোনাৰ ছাইডলৈ আনিম। আৰু স্পেচটো দি পেলাই আজি মই লাইটৰ সংখ্যাও বঢ়াই দিলোঁ, প্ৰায় 9টা আৰু লাইট মই ইয়াত বঢ়াই দিলোঁ, লাইটৰ সংখ্যাটো কমাই দিয়া নাই, লাইটৰ সংখ্যাটো কমাই দিলে আপোনাৰ টেম্পাৰেচাৰটো কমি যাব। ইয়াত মই এতিয়া আকৌ 9টা বাল্ব আকৌ এক্সট্ৰাকৈ মই লগাই দিলোঁ, আপোনাৰ আগতে আছিলে 18টা বাল্ব, 18টাৰ পিছত আকৌ মই ইয়াত 9টা বাল্ব আকৌ এড কৰি দিলোঁ। আপোনালোকে দেখা পাইছে ইয়াত 6 নম্বৰ দিনত 6, আৰু এইবিলাক টাৰ্বো ফিডাৰত মই দানা চানা লগাই ক্লিয়াৰ কৰি থৈছোঁ। বেছিকৈ থোপ লোৱা যেন দেখিলে জানিব টেম্পাৰেচাৰটো ডাউন হৈ গৈছে, ডাউন হৈ গ'লত পোৱালিটো বেছিকৈ থোপ ল'ব, থোপ ল'লত আপোনালোকে তেতিয়া ব্ৰিডিংটো ক্ল'জ কৰি দিব লাগিব, ব্ৰিডিংটো যদি ক্ল'জ কৰি নিদিব তেতিয়া ছিক্সত প্ৰব্লেম আহি যাব আপোনাৰ, আপোনাৰ ছাউণ্ড আহি যাব, ছাউণ্ড আহি যোৱাৰ লগে লগে তেতিয়া কি হ'ব আপোনাৰ আকৌ এণ্টিবায়'টিক ইউজ কৰিবলগীয়া হ'ব, এণ্টিবায়'টিক ইউজ কৰাৰ লগে লগে আকৌ বডি ৱেটত মানে বহুত প্ৰব্লেম আহি যাব, বডি ৱেটটো আপোনাৰ লছ হৈ যাব। সেইটো কাৰণে এই ক্ৰিটিকেল ছিটুৱেশ্যনত মেনেজমেণ্টটো মানে হ'ল আপোনাৰ টেম্পাৰেচাৰ মেনেজমেণ্ট, ভালদৰে যদি ব্ৰিডিং অৱস্থাত টেম্পাৰেচাৰ মেনেজমেণ্ট কৰিব পাৰে তেতিয়া ছিক্সত প্ৰব্লেম নাহে, টেম্পাৰেচাৰটো ভালদৰে মেনেজমেণ্ট কৰিব নোৱাৰিলে আপোনাৰ ছিক্সত প্ৰব্লেম আহি যাব। এতিয়া টেম্পাৰেচাৰটো মোৰ শ্ব' কৰি আছে, টেম্পাৰেচাৰ মিছাত 26.5 আহি আছে, আপোনাৰ দুই মাথাত দুখন যেতিয়া পাল মই ক্ল'জ কৰি দিম তেতিয়া 28ৰ ওপৰত গুচি যাব টেম্পাৰেচাৰটো। এতিয়া মই অলপ পিছত লগাই দিম, এতিয়া মই ভিডিঅ' কৰি থকাৰ কাৰণে এতিয়া লগাই দিয়া নাই। আৰু পোৱালিবিলাক আপোনালোকে দেখা পাইছে আজি ছয় নম্বৰ দিনৰ পোৱালি, এইবিলাক পোৱালি এতিয়ালৈকে ক'ব গ'লে কোনো প্ৰব্লেম নাই, আৰু ছয় নম্বৰ দিনাখনলৈকে আজি মৰ্টেলিটি কিমান আছে সেইটো আজি আপোনালোকক ক'ম। আৰু ক'ব গ'লে এতিয়া কুহুমীয়া গৰম পানী খুৱাই আছোঁ, ৱেটাৰটো বহুত ডাউন, কুহুমীয়া গৰম পানী নুখুৱালে পোৱালিত প্ৰব্লেম আহি যাব, সেইটো কাৰণে মই কুহুমীয়া গৰম পানী ইউজ কৰি আছোঁ। আৰু ৰাতিপুৱা টাইমত আজি নৰ্মেল ৱাটাৰহে দিছোঁ, ৱাটাৰ চেনিটাইজাৰো ব্যৱহাৰ কৰিছোঁ পানীটো চাফা কৰা, তাৰ বাদে মই কোনো নিউট্ৰিশ্যন ইউজ কৰা নাই, নিউট্ৰিশ্যনটো আজি ৰাতিলৈ এটা ড'জ লগাম, ৰাতিলে মই এমভিপ্লেক্স আৰু কেলচি কেয়াৰ দুটা মিক্স কৰি পেলাই লগাম, আপোনাৰ কপ 400 বিটটোত আপোনাৰ যদি কেলছিয়ামটো যদি নিদিম তেতিয়া পিছত প্ৰব্লেম আহি যায়, আপোনাৰ প্ৰব্লেম মানে এইটোৱে আহে লেংবাৰ্ডৰ সংখ্যাটো বাঢ়ি যায়। এমভিপ্লেক্স আৰু কেলচি কেয়াৰটো মই ইউজ কৰোঁ, এমভিপ্লেক্স আৰু কেলচি কেয়াৰ ইউজ কৰিলত আপোনাৰ লেংবাৰ্ডৰ সংখ্যাটো কম ওলায়, 5 ডেজ হৈ যোৱাৰ পিছত যদি কেলছিয়ামটো ইউজ নকৰে তেতিয়া আপোনাৰ লেংবাৰ্ডৰ সংখ্যাটো বাঢ়ি যোৱাৰ চান্স থাকে কপ 400ত, আৰু লেংবাৰ্ডটো ওলাই যাবই আপোনাৰ কেলছিয়ামটো ইউজ নকৰিলত। মই কেলছিয়ামটো আপোনাৰ সৰু অৱস্থাতে মই ইউজ কৰি দিওঁ, প্ৰায় 5 ডেজ, 6 ডেজ, 7 ডেজ, 3 দিন মই কৰিম, কৰি লৈ পেলাই আপোনাৰ অফ কৰি দিম। আৰু এতিয়া 6 নম্বৰ দিনাখনলৈকে মৰ্টেলিটি কিমান হৈছে সেইটো এতিয়া আপোনালোকক মই দেখাব লৈছোঁ, 6 ডেজলৈকে মৰ্টেলিটিটো মোৰ কিমান হৈছে, 2210টা পোৱালি মই প্লেচমেণ্ট কৰিছিলোঁ এইবেলি। আপোনালোকে দেখা পাইছে 2210টা 6, আৰু এতিয়া 6 ডেজ হৈ গ'ল, 6 ডেজলৈকে মোৰ মৰ্টেলিটি হৈছে আপোনাৰ 0.36, 1% হোৱা নাই, 8টা পোৱালি মৰিছে, অনলি 8টা পোৱালি মৰ্টেলিটি হৈছে 6 নম্বৰ দিনাখনলৈকে। ক'ব গ'লে মৰ্টেলিটিটো একেবাৰে কম হৈ আছে, 1% মৰ্টেলিটি হোৱা নাই, আপোনাৰ 1% মৰ্টেলিটি হ'ব হ'লে 2210টা পোৱালি যে আছে যে 2210টা পোৱালিত আপোনাৰ 21টা পোৱালি মৰ্টেলিটি হ'ব লাগিব, 21টা পোৱালি মৰ্টেলিটি হ'লেহে আপোনাৰ 1% মৰ্টেলিটি আহিব, তাৰমানে 1006ত আপোনাৰ 10টা পোৱালি মৰিলে 1% আহে, এতিয়া আপোনাৰ 1%ে মৰ্টেলিটি হোৱা নাই, 6 নম্বৰ দিনাখনলৈকে মোৰ 8টা 6 মৰ্টেলিটি হৈছে। পোৱালি অৱস্থাত যদি আপোনালোকে টেম্পাৰেচাৰটো মেনেজমেণ্ট কৰিব নোৱাৰিব ভালকৈ তেতিয়া কিন্তু বহুত প্ৰব্লেম আহি যাব, ইকলাই আহি যাব, CRD আহি যাব, এই প্ৰব্লেমবিলাক আহি যোৱাৰ লগে লগে আপোনালোকৰ FCR প্ৰভাৱ পৰিব, মৰ্টেলিটি হ'ব, মানে গোটেই ফাৰ্মখন আপোনাৰ মেনেজমেণ্ট কৰাৰ ক্ষেত্ৰত বহুত অসুবিধা আহি যায়। সেইকাৰণে আপোনালোকে ব্ৰিডিং অৱস্থাত টেম্পাৰেচাৰটো ভালদৰে মেনেজমেণ্ট কৰিব, উইণ্টাৰ ছিজন হওক ছামাৰ ছিজন হওক কথা নাই, টেম্পাৰেচাৰটো মেনেজমেণ্ট কৰিব লাগিব, টেম্পাৰেচাৰটো মেনেজমেণ্ট কৰিব নোৱাৰিলে বহুত প্ৰব্লেম আহি যায়, আপোনাৰ বডি গ্ৰোথতো প্ৰব্লেম আহিব, যদি টেম্পাৰেচাৰ মেনেজমেণ্ট কৰিব নোৱাৰিব পোৱালিটো আপোনাৰ বডি ৱেটটো নাহে, বডি ৱেটৰো ডিফেক্ট আহি যাব,
যিমানটো আপোনাৰ ফিড ইনটেক কৰিব লাগে, যিমানটো আপোনাৰ পানী ইনটেক কৰিব লাগে, টেম্পাৰেচাৰ যদি ডাউন হয় এটি নকৰে, পোৱালিবোৰ থোপ লৈ পেলাই ছাইডত আহি যাব, ছাইডত আহি যোৱাৰ লাগে দানা পানীটো এটা যোনটো কনজামেশ্যন, এদিনত যিমানটো ফিড খাব লাগে, যিমান ধৰণৰ পানী খাব লাগে, এইটো আপোনাৰ কমি যাব। আৰু টেম্পাৰেচাৰটো ভালদৰে মেনেজমেণ্ট কৰিব পাৰিলে এটি ভালদৰে খেলি ফুৰিব, দানা পানী ভালদৰে খাব, তেতিয়া বডি ৱেটটো আপোনাৰ পাৰ ডে যিটো বডি ৱেট আহিব লাগে এইটো আপোনাৰ আহি থাকিব। ক্ৰিটিকেল ছিচুৱেশ্যন মানে কি, বতাহ বৰষুণ আপোনাৰ আহিলত তেতিয়া আপোনালোকে ভালদৰে মানে ব্ৰিডিংটো ক্লজ কৰি পেলাই টেম্পাৰেচাৰটো বনাই ৰাখিব। আৰু এটা কথা আপোনালোকে লক্ষ্য ৰাখিব যে এমোনিয়া গেছটো ফাৰ্মখনত নহয়, এমোনিয়া গেছটো ফাৰ্মখনত বেছিকৈ হৈ গ'লেও ছিক্সত প্ৰব্লেম আহি যাব আপোনাৰ। এমোনিয়া গেছটো ফাৰ্মখনত বেছিকৈ হ'লত আপোনাৰ এছআইটিছ প্ৰব্লেম আহি যাব। এছআইটিছ প্ৰব্লেমটো সৰু অৱস্থাত দেখা নিদিয়ে, প্ৰায় 32 দিন হৈ যোৱাৰ পিছত এছআইটিছ প্ৰব্লেমটো আপোনাৰ দেখা দিব, যেতিয়া মুৰ্গীটোৱে ফাষ্ট বডি ৱেট গেইন কৰিব, সেই সময়ত আপোনাৰ পেটৰ ভিতৰত পানী জমা হৈ পেলাই মুৰ্গীটো আপোনাৰ মৰ্টেলিটি হ'ব, সেইটো আপোনাৰ এছআইটিছ প্ৰব্লেমত মৰে। এতিয়া গৰম ছিজনত ক'ব গ'লে এছআইটিছ প্ৰব্লেমটো বহুত কম হয়, এইটো উইণ্টাৰ ছিজনত এছআইটিছ প্ৰব্লেমটো বেছিকৈ হয়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। নেক্সট কাইলৈ 7 ডেজ 7 ডেজটো কেনেকৈ মেনেজমেণ্ট কৰিম সেইটো আপোনালোক ক'ম। এতিয়া মোৰ দুই মাথাত মানে পালটো লগাব লাগে, এতিয়া ঠাণ্ডা হাৱা আহি আছে, যে পালটো লগাই নিদিম, পোৱালিটোৱে অলপ ঠাণ্ডা পাইছে, মানে পোৱালিটোক এতিয়া আমাৰ টেম্পাৰেচাৰটো অলপ বনাই দিব লাগিব, প্ৰায় 26.5 আছে। আৰু এতিয়া মই পাল দুখন ক্লোজ কৰিলোঁ, আপোনাৰ আৰু 2 ডিগ্ৰী টেম্পাৰেচাৰ বাঢ়ি যাব। এতিয়া ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ, থেংক ইউ।